নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। অসমৰ ৰেঙনি চেনেলত সম্প্ৰচাৰিত হোৱা সাক্ষ্যধৰ্মী ধাৰাবাহিক বেহাবাৰী আউটপোষ্টৰ এটা অতি জনপ্ৰিয় চৰিত্ৰ হ'ল ৰাকেশ। আপোনালোকে বাৰু ৰাকেশ অৰ্থাৎ জনপ্ৰিয় অভিনেতা ৰিণ্টু বৰাৰ অভিনয় চাই কেনেকুৱা পায় এটা কমেণ্ট কৰি জনাবচোন। আমাৰ সকলোকে অভিনয়ৰ জৰিয়তে মনোৰঞ্জন দি অহা ৰাকেশ তথা ৰিণ্টু বৰাৰ আছে এটা ভাল খবৰ। জনপ্ৰিয় অভিনেতা ৰিণ্টু বৰাৰ এটা মিউজিক ভিডিঅ' আপোনালোকৰ কাষলৈ অতি শীঘ্ৰেই আহি আছে। জনপ্ৰিয় অভিনেতা ৰিণ্টু বৰাৰ মুক্তি পাবলগীয়া মিউজিক ভিডিঅ'টোৰ নাম হ'ল ৰুণঝুণ। ৰিণ্টু বৰাৰ আহিবলগীয়া গীতটিত নায়িকাৰ চৰিত্ৰত অভিনয় কৰিব বেহাৰবাৰী আউটপোষ্টৰ অন্য এখন সকলোৰে চিনাকি মুখ ৰিচা চেত্ৰী। ভোগালী বিহুৰ সময়ত এই গীতটো মুক্তি পাব বুলি জনপ্ৰিয় অভিনেতা ৰিণ্টু বৰাই ছ'চিয়েল মিডিয়াত জানিবলৈ দিছে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু প্লিজ আপুনি যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।